गुड मर्निंग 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 সকল আপোনাৰ বাবে লৈ আছো আজি দিনৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ কোৱেশ্যন যি কাৰেণ্ট এফেয়াৰ কোৱেশ্যন আপোনাৰ আগন্তুক দিনৰ সকলো কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব সবৰ মানে সকল ভিডিঅ'টো কেয়াৰফুলি চাব সবৰ মানে সকল আজি আমাৰ ক্লাছৰ প্ৰথম কোৱেশ্যন আছে কোনটো ৰাজ্যৰ পূৰ্ব মুখ্যমন্ত্ৰী জগন্নাথ পাহাৰীয়া কোভিড 19 বাবে মৃত্যু হয় সো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় কোভিড 19 বাবে মৃত্যু হোৱা যিটো আপোনাৰ কোভিড মহামাৰী চলিছে গতিকে ইয়াৰ পৰা ৰিলেটেড কোৱেশ্যন আহিব সেইবাবে পূৰ্ব মুখ্যমন্ত্ৰী জগন্নাথ পাহাৰীয়া মৃত্যু হয় তেখেত ক'ৰ আছিলে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় ৰাজস্থানৰ আছিলে সো মনত ৰাখিব পূৰ্বৰ মুখ্যমন্ত্ৰী জগন্নাথ পাহাৰীয়াৰ কোভিড 19 বাবে মৃত্যু হয় তেখেত ক'ৰ আছিলে ৰাজস্থানৰ আছিলে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় দুই নম্বর কথা পাত্র বিশ্ব মৌ দিবস কেতিয়া পালন করা হয় যদি মই হিন্দিত কথা পাতো তেনেহলে বিশ্ব মধুমেহ দিবস কেতিয়া পালন করা হয় বলে কয় সো মনে রাখব ইম্পর্টেন্ট কোয়েশন হয় 20 মে প্রতি বছরের 20 মে দিনাখন কি করা হয় বিশ্ব মৌ দিবস পালন করা যোৱা কালিও পালন করা হল সো ইম্পর্টেন্ট কোয়েশন এইটো হয়ে পড়ে ইয়ার পিছত যদি মই কথা পাতো কোনটো রাজ্য সরকারে অমৃত বাহিনী এপ লঞ্চ করেছে ইম্পর্টেন্ট কোয়েশন হয় মনে রাখব ঝাড়খণ্ড সরকারে কি করেছে অমৃত বাহিনী নামৰ এপ আরম্ভ করেছে কোভিড 19 বাবে সো মনে রাখব ইম্পর্টেন্ট কোয়েশন হয় মাৰো গাম কৰোণা মুক্ত গাম যিটো আছে এইটো আপোনালোকে হেডলাইন এইটোৱে দেখি হেডলাইন হ'ব চ' মনত ৰাখিব মাৰো গাম কৰোণা মুক্ত গাম যিটো হিন্দু থাকিব একেধৰণে থাকিব চ' এইটো অভিযান কোনটো ৰাজ্যই আৰম্ভ কৰিছে সেইটো আপোনালোকক সুধিছে চ' মনত ৰাখিব গুজৰাট চৰকাৰে আৰম্ভ কৰিছে মাৰো গাম কৰোণা মুক্ত গাম মানে মোৰ গাঁও কৰোণা মুক্ত গাঁও বুলি অভিযান আৰম্ভ কৰিছে কিন্তু সিহঁতৰ যিটো লেংগুৱেজ বেলেগ সেইকাৰণে সেইটো মই হুবহু ৰাখি দিলোঁ ইয়াৰ পিছত কথা পাতি ইম্পৰ্টেণ্ট মুখ্যমন্ত্ৰী আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মা সেইটো আমাক সুধিব পাৰে সেইটো আমি জানোৱে কিন্তু কেৰেলাৰ নতুনকৈ মুখ্যমন্ত্ৰী অলপতে কৰা হ'ল গতিকে তেওঁৰ নাম কি বীণা ৰায় বিজয়ন মনত ৰাখিব ইম্পৰ্টেণ্ট কোৱেশ্যন হয় কেৰেলাৰ নতুন মুখ্যমন্ত্ৰী হিচাপে বীণা ৰায় বিজয়নক কি কৰা হ'ল নিয়ুক্তি কৰা হ'ল ইম্পৰ্টেণ্ট কোৱেশ্যন হয় আপোনাৰ বাবে ইয়াৰ পিছত যদি মই কথা পাতোঁ অলপতে কোনটো ৰাজ্য চৰকাৰে মনোজ দাস আন্তঃৰাষ্ট্ৰীয় সাহিত্য পুৰস্কাৰ দিয়াৰ আৰম্ভ কৰিছে যিটো মনোজ দাস সাহিত্য বুলি কৈছে তেওঁ মনোজ দাস নামৰ এজন সাহিত্যিক আছিল ডাঙৰ গতিকে তেখেতৰ নামত আন্তঃৰাষ্ট্ৰীয় সাহিত্যিক পুৰস্কাৰ এতিয়া দিয়া আৰম্ভ কৰা হৈছে প্ৰথমবাৰৰ বাবে চ' মনত ৰাখিব উৰিষ্যা ৰাজ্যত এইটো বঁটা দিবলৈ আৰম্ভ কৰা হৈছে ইয়াৰ পিছত যদি কথা পাতোঁ প্ৰতিষ্ঠিত শেখ এইটো ইম্পৰ্টেণ্ট কোৱেশ্যন হয় জায়দা বুক পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় কোন হৈছে যিটো প্ৰতিষ্ঠিত শেখ জায়দা বুক আছিলে সেইটো পুৰস্কাৰ প্ৰথমবাৰৰ বাবে যিটো ভাৰতবৰ্ষৰ কোনোবা পাইছে গতিকে সেইটো ইম্পৰ্টেণ্ট হৈ পৰে চ' মনত ৰাখিব ইয়াৰ ৰাইট এনচাৰ কি হ'ব প্ৰথম অপশ্যন নম্বৰ এ তেহেৰা কুতুবুদ্দিন ইম্পৰ্টেণ্ট কোৱেশ্যন মনত ৰাখিব তেহেৰা কুতুবুদ্দিন যিজনে কি কৈছে শেখ জায়দা বুক পুৰস্কাৰ লাভ কৰিছিলে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় ইয়াৰ পিছত যদি কথা পাতোঁ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নতুন কাৰ্যনিৰ্বাহৰ নিৰ্দেশ হিচাপে কাক নিয়োগ কৰা হৈছে নিৰ্দেশক মানে কাৰ্যনিৰ্বাহ চ' হিন্দীটো আপোনালোকে একে ধৰি থাকিব ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কাৰ্যনিৰ্বাহক নিৰ্দেশক ৰূপে কিছু নিয়ুক্তি কিয়া গায় চ' মনত ৰাখিব এইটো একেধৰণে কোৱেশ্যন হয় সেইবাবে লৈছোঁ চ' মনত ৰাখিব কাক কৰা হৈছে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় অপশ্যন নম্বৰ ডি জেছ কাটোৰ জাষ্ট কাটোৰক কি কৰা হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নতুন কাৰ্যনিৰ্বাহ নিৰ্দেশক হিচাপে নিয়োগ কৰাইছে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় ইয়াৰ পিছত আজি আমাৰ ক্লাছৰ অন্তিম কোৱেশ্যন লগতে ইম্পৰ্টেণ্ট কোৱেশ্যন চ' অলপতে কি কৰা হৈছে 51তম ভাৰতীয় হস্তশিল্প যিবিলাক হাতেৰে তৈয়াৰ শিল্প সেইবিলাক শিল্পৰ এটা মেলা আয়োজন কৰাইছে এইটো কোনটো ৰাজ্যত আলোচনা কৰাইছে মনত ৰাখিব দিল্লীত আয়োজন কৰাইছে চ' বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'ত আপোনালোকৰ বাবে কাৰেণ্ট এফেয়াৰ কোৱেশ্যন আৰু ইম্পৰ্টেণ্ট কোৱেশ্যন আছিলে কাৰণ মই বেছি কোৱেশ্যন লৈ নাহোঁ ইম্পৰ্টেণ্ট কোৱেশ্যনবিলাকে লৈ আহোঁ চ' আপোনালোকৰ বাবেও ভিডিঅ'টো চাবলৈ ভাল লাগে চ' বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ কোৱেশ্যনবিলাক ভাল লাগিছে যদি আপোনালোকে ভাবে আমাৰ চেনেলত যদি আপোনালোকে হেল্পফুল লাগিছে তেতিয়া আপুনি এটা ভিডিঅ' লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰাৰ লগতে আপোনালোকসকলে ছাবস্ক্ৰাইব কৰিব পাৰিব আমাৰ সৈতে জড়িত হ'ব চ' বন্ধু বান্ধৱীসকল আজি কালি ইমান আছিলে লগ পাম আকৌ কাইলৈ তেতিয়া কাৰণে টেক কেয়াৰ জয় হিন্দ জয় ভাৰত জয় অসম।